নমস্কার, এই মুহূর্তত লৈ আহিছো ৰাজ্যখনৰ ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু আজি হৈছে 2 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। গাজাৰ শৰণাৰ্থী শিবিৰত ইজৰাইলে কৰিছে ভয়াৱহ আক্ৰমণ আৰু তাৰ পিছতে 100 গৰাকী লোকৰ মৃত্যু হৈছে। আমি জনাই আছো এটা ৱাৰ্ল্ড ব্ৰেকিং। গাজাৰ শৰণাৰ্থী শিবিৰত ইজৰাইলে কৰিছে ভয়াৱহ আক্ৰমণ আৰু তাৰ পিছতেই 100 জন লোকে প্ৰাণ হেৰুৱাইছে। শৰণাৰ্থী শিবিৰো এৰা নাই ইজৰাইলে। এবাৰ শৰণাৰ্থী শিবিৰ এৰি দিয়া নাই ইজৰাইলে। ভয়াৱহভাৱে আক্ৰমণ কৰিছে ইজৰাইলে শৰণাৰ্থী শিবিৰত। আক্ৰমণৰ ফলত নিহতৰ সংখ্যা 100 গৰাকীলৈ বৃদ্ধি পাইছে। গাজাৰ জাবালিয়া শৰণাৰ্থী শিবিৰত আকাশমাৰ্গেৰে আক্ৰমণ কৰা হৈছে। ইজৰাইলী বায়ুসেনাই 6টাকৈ শক্তিশালী ৰকেটেৰে আক্ৰমণ কৰিছে শৰণাৰ্থী শিবিৰত। ভয়ংকৰ আক্ৰমণত সম্পূৰ্ণ ছাই হৈ পৰিছে শৰণাৰ্থী শিবিৰটো। শৰণাৰ্থী শিবিৰত থকা প্ৰায় 100ৰো অধিক লোক নিহত হোৱা বুলি জানিব পৰা গৈছে। এই পৰ্যন্ত উদ্ধাৰ হৈছে 48জনৰ মৃতদেহ। 150জনৰো অধিক লোক গুৰুতৰভাৱে আহত হৈছে। ইজৰাইলে গাজাত অব্যাহত ৰাখিছে ভয়াৱহ আক্ৰমণ। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে পুনৰ মাধমাৰ শুধাইছে জনতাক। এইবাৰ মূল্য বৃদ্ধিয়ে পুনৰ কোঙা কৰিব সাধাৰণ জনতাক। 103টকাকৈ বৃদ্ধি পাইছে চিলিণ্ডাৰৰ দাম। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ পৰা 103টকাকৈ বৃদ্ধি পাইছে চিলিণ্ডাৰৰ দাম। 1 নৱেম্বৰৰ পৰা দাম বাঢ়িছে চিলিণ্ডাৰৰ। বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য বৃদ্ধি কৰিলে তেল কোম্পানীয়ে। 19 কিলোগ্ৰাম ওজনৰ চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰা হৈছে। ৰাজ্যভেদে পৃথকে পৃথকে বৃদ্ধি পাইছে বাণিজ্যিক চিলিণ্ডাৰৰ দাম। ইয়াৰ পূৰ্বে 1 অক্টোবৰত বাণিজ্যিক চিলিণ্ডাৰত বৃদ্ধি কৰিছিল 209টকা। এতিয়াৰে পৰা 103টকা বৃদ্ধি কৰিছে চিলিণ্ডাৰৰ মূল্য। আৰু 1 নৱেম্বৰৰ পৰা 103টকাকৈ বৃদ্ধি পাইছে চিলিণ্ডাৰৰ দাম। পৰৱৰ্তী খবৰটো হৈছে পুনৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যত ৰেল বিভাগৰ হৈছে কি দেখিবলৈ পোৱা গৈছে। প্ৰায় এমাহৰ ভিতৰতে কেইবাখনো ৰেল এইদৰে দুৰ্ঘটনাত পতিত হৈছে। পুনৰ ৰেলৰ চিৰিৰ পৰা বাগৰি পৰিছে যাত্ৰীবাহী ৰেল। পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। সুহেলদেৱ ছুপাৰফাষ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে। ভাৰতীয় ৰেল বিভাগত ইটোৰ পিছত সিটো দুৰ্ঘটনা সংঘটিত হৈছে। আনন্দ বিহাৰলৈ গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হৈছে ৰেলখন। দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিছে খ খ যাত্ৰী। পুনৰ ৰেল চিৰিৰ পৰা বাগৰিল যাত্ৰীবাহী ৰেল। সুহেলদেৱ ছুপাৰফাষ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হোৱাৰ খবৰ আহিছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ মেধাৱী শিক্ষাৰ্থীলৈ ৰাজ্য চৰকাৰে এটা ভাল খবৰ প্ৰদান কৰিছে। ৰাজ্যৰ লাখ লাখ মেধাৱী শিক্ষাৰ্থীলৈ এটা জৰুৰী খবৰ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলৰ বাবে অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ। কিয়নো 29 নৱেম্বৰ তাৰিখে প্ৰদান কৰা হ'ব মেট্ৰিকৰ আনন্দৰাম বৰুৱা বঁটা। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। কিয়নো মেট্ৰিকত 75% অধিক নম্বৰ লাভ কৰা শিক্ষাৰ্থীলৈ এই বঁটা প্ৰদান কৰা হ'ব। 15,000 টকা লাভ কৰিব শিক্ষাৰ্থীসকলে। ৰাজ্যখনৰ 27,183গৰাকী শিক্ষাৰ্থীয়ে লাভ কৰিব এই বঁটা। সমান্তৰালভাৱে HSত সুখী আদিৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলে বাৰিকান্ত কাকতীয় বঁটা লাভ কৰিব। হায়াৰ ছেকেণ্ডাৰীত যিসকল ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে, সুখী আদিৰে উত্তীৰ্ণ হৈছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে বাৰিকান্ত কাকতীয় বঁটা লাভ কৰিব। অহা 30 নৱেম্বৰ আৰু 1 ডিচেম্বৰত প্ৰদান কৰা হ'ব বাণীকান্ত কাকতি বঁটা। এই বাণীকান্ত কাকতি বঁটাত কি কি আছে আমি জনাইছো। 35,776গৰাকী শিক্ষাৰ্থীলৈ এই বঁটা প্ৰদান কৰা হ'ব। যিসকল ল'ৰাই 75% নম্বৰেৰে উত্তীৰ্ণ হৈছে সেইসকল ল'ৰাই লাভ কৰিব 1খনকৈ স্কুটি। আৰু ছোৱালীৰ ক্ষেত্ৰত 60% যিসকল ছোৱালীয়ে হায়াৰ ছেকেণ্ডাৰী 60% বা তাতোতকৈ অধিক নম্বৰ লাভ কৰিছে সেইসকলে স্কুটি লাভ কৰিব। জিলাই জিলাই অনুষ্ঠিত কৰা হ'ব বঁটা প্ৰদান অনুষ্ঠান।
সাংসদ বিধায়কসকল এনে বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকিব আৰু কেবিনেট বৈঠকৰ অন্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰিছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ফুট গদুলিতে গুৱাহাটী মহানগৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এবাৰ ৰাজপথত যুৱতীক শাৰীৰিক অত্যাচাৰ কৰিছে চাৰি দুৰ্বৃত্তই। ৰাজপথত এই যুৱতীক টানি আজৰি নিৰ্যাতন চলোৱাৰ অপচেষ্টা কৰা হৈছে। গুৱাহাটীৰ এটা নিৰ্মীয়মান অট্টালিকাত কৰ্মৰত আছিল দুৰ্বৃত্তকেইটা। আৰু দেখিবলৈ পোৱা গৈছে মঙলবাৰে সন্ধিয়া সংঘটিত হৈছে এই ঘটনা। এই ঘটনা সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। আৰক্ষীয়ে ইতিমধ্যে ঘটনাত জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে। পৰৱৰ্তী খবৰটো হৈছে নিৰ্বাচনৰ পূৰ্বে বিজেপিত এইবাৰ ধুমুহাৰ সৃষ্টি হৈছে। বিজেপি এৰি এইবাৰ কংগ্ৰেছলৈ প্ৰাক্তন সাংসদ মন্ত্ৰীসকল। পুনৰবাৰ জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো, নিৰ্বাচনৰ পূৰ্বে বিজেপিত ধুমুহা, এইবাৰ বিজেপিত খহনীয়াৰ সৃষ্টি হৈছে। নিৰ্বাচনৰ পূৰ্বে বিজেপিত এক প্ৰকাৰৰ ধুমুহাৰ সৃষ্টি হৈছে, কিয়নো এজনৰ পাছত আন এজন বিজেপি নেতাই এতিয়া যোগ দিছে কংগ্ৰেছ দলত। এইবাৰ বিজেপিৰ প্ৰাক্তন সাংসদৰ কংগ্ৰেছত যোগদান কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে। তেলেংগানাৰ বিজেপিত মুখ্যম আঘাত। এইবাৰ প্ৰাক্তন সাংসদ জি বিবেক ভেংকট স্বামীৰ বিজেপি ত্যাগ। বিজেপি এৰি ৰাহুল গান্ধীৰ উপস্থিতিত কংগ্ৰেছত যোগ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বিজেপি এৰি ৰাহুল গান্ধীৰ উপস্থিতিত কংগ্ৰেছত যোগ দিয়াৰ সিদ্ধান্ত অহা 30 নৱেম্বৰত তেলেংগানাত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। আৰু বিধানসভা নিৰ্বাচনৰ পূৰ্বেই বিজেপিৰ পৰা পদত্যাগ কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে। আন এটা খবৰ হৈছে পুনৰ ঘোষ লৈ হাতে লুটে ধৰা পৰিছে লাট মণ্ডল। ঘোষ লৈ থাকোঁতেই হাতে লুটে গ্ৰেপ্তাৰ কৰে লাট মণ্ডল নয়ন ডেকাক। মাটিৰ নামজাৰিৰ বাবদ ঘোষ লৈছিল নয়ন ডেকাই, আৰু নয়ন ডেকা ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে। নলবাৰীৰ দৰঙীয়াপাৰাৰ বাসগৃহত লৈছিল ঘোষ, আৰু তাৰ পিছতে লাট মণ্ডলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ জনতাক দ্বিতীয় শ্ৰেণীৰ নাগৰিক আখ্যা দিছে। অসমৰ জনতাক হেনো দ্বিতীয় শ্ৰেণীৰ নাগৰিক, ইয়াক কোনে আখ্যা দিছে বা কোনে এনেধৰণৰ মন্তব্য কৰিছে আমি জনাইছো। অসমৰ জনতাক দ্বিতীয় শ্ৰেণীৰ নাগৰিক আখ্যা ধাৰা বাহ্যকাৰৰ। অসম বনাম বেংগলৰ খেলত অসমৰ জনতাক দিয়া হ'ল দ্বিতীয় শ্ৰেণীৰ নাগৰিক আখ্যা। চলিত ছয়ত মুস্তাক আলী ট্ৰফিৰ ক্ৰিকেট খেলত এই মন্তব্য। অসম আৰু অসমীয়াক চূড়ান্ত অপমান কৰিছে প্ৰাক্তন খেলুৱৈ অশোক মালহোত্ৰাই। ৰিয়ানৰ বেটিঙৰ সময়ত অসমৰ মানুহক দ্বিতীয় শ্ৰেণীৰ নাগৰিক সজালে ধাৰা বাহ্যকাৰজনে। এই মন্তব্যৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ, আৰু অৱশেষত ক্ষমা খুজিবলৈও বাধ্য হৈছে প্ৰাক্তন ক্ৰিকেটাৰজনে।